রাজ্যজুড়ি অসমীয়া হেম্পাহর রঙালী বিহুর উৎসাহ ঢোল পেঁপার মাতত রজন জানাইছে সৌদিক তিনিচুকীয়ার লেজাই হোলা জানুমুখ গাঁৱৰ ঘরে ঘরে গৈ বোৱাৰীসকলৰ এটি জেং বিহুৰ তলে বিহু নাচি আনন্দ উপভোগ কৰিছে মহিলার জেং বিহুত উৎফুল্লিত হৈ পৰিছে বিহু বলিয়াৰ ৰাইজ আৰু সেই পৰিৱেশ আমাক অধিক দেখুৱাব আমাৰ তিনিচুকীয়াৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীয়ে তিনিচুকীয়া জিলাৰ জানুমুখ গাঁৱত আৰু হুঁচৰি যিহেতু দল বোৱাৰী জীয়ৰীসকলৰ এটা দল ইতিমধ্যে হুঁচৰি পৰিৱেশন কৰি আছে গাঁৱৰ প্ৰতিটো ঘৰে ঘৰে আচলতে তাৰ পৰিৱেশ আমি বৰ্তমান দেখুৱাম নিউজ 18 অসমৰ নৰ্থ ইষ্টৰ দৰ্শকক আচলতে এনেদৰে দেখা গৈছে জানুমুখৰ যি বোৱাৰীসকল আচলতে এনেদৰে ওলাই আহিছে কিন্তু বিহু বুলি ক'লে আচলতে কোনো ৰ'ব নোৱাৰে আচলতে নিজৰ গা আচলতে ইচাদ বিচাদ হৈ উঠে আৰু তাৰে আমি দৃশ্য দেখাইছোঁ তিনিচুকীয়া জানুমুখ গাঁৱত এক সুন্দৰ পৰিৱেশ আচলতে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এনেদৰে বোৱাৰীসকল আচলতে ওলাই আহিছে বিহু মাৰিবলৈ আচলতে এনেদৰে কিয়নো সকলোৱে যিহেতু বিহু বুলি ক'লে সকলোৱে ফূৰ্তি কৰে আচলতে বিহুৰ সময় যিহেতু ইমান দিনে ৰৈ আছিলে আৰু অৱশেষত যিহেতু ৰঙালী বিহুৰ বাবে দেখা গৈছে উজনিৰ পৰা নামনিলৈ এক সুন্দৰ উখল মাখল পৰিৱেশ তাৰ বাবে দেখা গৈছে তিনিচুকীয়া জিলাতো সেই একেই পৰিৱেশ আমি দেখাইছোঁ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ ইতিমধ্যে এনেদৰে আচলতে জীয়ৰী বোৱাৰীসকলে আচলতে যিটো ৰঙালী বিহু উদযাপন কৰি আছে আৰু দেখাইছোঁ বিশেষকৈ তিনিচুকীয়াৰ জানুমুখৰ এই মুহূৰ্তত দৃশ্য আচলতে এনেদৰে বোৱাৰীসকল নাচি বাগি আচলতে এনেদৰে ফূৰ্তি কৰিছে জেং বিহু আমি দেখুৱাইছোঁ প্ৰতি ঘৰে ঘৰে আচলতে তেওঁলোকে যি বিহুৰ পৰ্বাচলন পৰম্পৰা আচলতে জীয়াই ৰাখিবলৈ তেওঁলোকে যত্ন কৰিছে তেওঁলোকে প্ৰতিজন ঘৰে ঘৰে গৈছে যি জেং বিহুৰ যি দৃশ্য তেওঁলোকে পৰিদৰ্শন কৰিছে আৰু এটা কথা ক'ব লাগিব যিহেতু সকলোৰে মনত আচলতে আনন্দ উৎসাহ আৰু উল্লাস আমি দেখিবলৈ পোৱা গৈছে তিনিচুকীয়াটো আৰু এই মুহূৰ্তত দেখিছোঁ সেই যি বিহুৰ যি পৰিৱেশ আচলতে আমি দেখিবলৈ পাওঁ আৰু তেনেদৰে আমি তিনিচুকীয়া দেখিবলৈ পাইছোঁ আৰু যিহেতু মোৰ লগত আছে কিছুমান বোৱাৰীসকল আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম এই মুহূৰ্তত যিটো আনন্দ পৰিৱেশ কি ক'ব বাইদেউ কেনেকুৱা লাগিছে যিহেতু বিহু বুলি ক'লে সকলোৰে মন নাচি উঠে বিহু বুলি ক'লে আমাৰ মনটো বহুত ফূৰ্তি কিন্তু আমি বোৱাৰীসকলক বিহু বুলি থাকিব নোৱাৰোঁ আমাৰ অসমীয়া যিটো পৰম্পৰাক মানে আমাৰ মানে হেৰাই ল'ব বিচাৰিছে আমাৰ যিবিলাক জীয়ৰী ছোৱালী আজিকালি বিহু বুলি ক'লে বিহু মানে গছ তলত বিহু গায় তেনেকৈ আমাৰ বোৱাৰীসকলো আমাৰ মানে ঘৰত কাম বন কৰি পিঠা বনাই বনাই আমি মানে এই বিহু গাবলৈ বোৱাৰীসকলো মানে আজি ব্যস্ততাৰ মাজতো আমি তেনেকৈ বিহু গাবলৈ আহিছোঁ ঘৰে ঘৰে বহুত ভাল লাগিছে বিহু গাই কিন্তু আজি আমি এই সকলো মানে মিলিজুলি আমি বোৱাৰী একত্ৰিত হৈ আজি আমি এই বিহুখন মানে আয়োজন কৰা হৈছে খুব সুন্দৰ অনুভৱ খুবেই মৰম লগা অনুভৱ খুবেই ভাল লাগিছে আৰু যিহেতু মহামাৰী কৰোণাৰ বাবে আমি একেবাৰে এইখিনিত আগভাগ হ'ব পৰা নাছিলোঁ বহুদিন ধৰি এইবাৰ কিন্তু খুব ব্যতিক্ৰম হৈছে আৰু খুব সুন্দৰ বিহুৰ শুভেচ্ছা নাছিলোঁ কি কোৱা তুমি কেনেকুৱা লাগিছে আজি গাঁৱৰ এটা খুব সুন্দৰ পৰিৱেশ আজি বহুতেই ভাল লাগিছে প্ৰথমে মই তোমাকো ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো ব্যস্ততাৰ মাজতে সকলোবোৰ ওলাই আহিছে ভাল লাগিছে আৰু তাঁতৰ বিহুৰ দিনাৰ সেই আপোনাক বিহুৰ পৰিৱেশ দেখুৱালোঁ আজি নাঙল বিহু ৰাজ্যজুৰি যিহেতু ৰঙালীৰ উৎসাহ অব্যাহত আছে অসমীয়াৰ আদৰৰ সাত বিহুৰ পঞ্চম দিনা চহা খেতিয়কে উদযাপন কৰে এই নাঙলৰ বিহু সদিয়াৰ পৰা ধুবুৰীলৈ পৰিলক্ষিত হৈছে ৰঙালী বিহুৰ ব্যাপক আনন্দ আনহাতে নিশাৰ ভাগতো বিহু মঞ্চত অনুষ্ঠিত হৈছে সাংস্কৃতিক অনুষ্ঠান জনপ্ৰিয় কণ্ঠশিল্পীৰ গীতত আপোন পাহৰা হৈছে প্ৰতিগৰাকী অসমীয়া আৰু আজি নাঙল বিহুৰ এই দিনটোত ক'ত কেনেকৈ প্ৰস্তুতি চলিছে কোনে কেনেধৰণে অব্যাহত ৰাখিছে তেওঁলোকৰ প্ৰস্তুতি আপোনাক আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই যাম শেহতীয়াকৈ আমি পলাশ ফুকনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ আমি তেখেতৰ ওচৰলৈ যাম কিছু সময়ৰ পাছতে নাঙল বিহুৰ দিনাখন কেনেধৰণে প্ৰস্তুতি অব্যাহত আছে গহপুৰত সেই বিষয়ে আমি জানিম আৰু এনেকৈ এতিয়া সকলোফালে ব্যস্ততা সকলোৰে মাজত প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে চৰকাৰেও ইতিমধ্যে ধৰি বান্ধি দিয়া নিয়মখিনি সকলোৱে পালিছে বহাগতে বহাগ মাহৰ ভিতৰতে গোটেইখিনি শেষ কৰাৰ সকলোৱে পণ লৈছে চতলৈ কোনো নৰখে এইবাৰ আৰু তাৰ মাজতে শোভাযাত্ৰা সকলোৰে মাজত আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে আমি আপোনাক পৰিৱেশ দেখুৱাই যাবলৈ চেষ্টা কৰিম পলাশ ফুকন প্ৰায়ে সাজু হৈছে আমি পলাশ ফুকনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম আৰু তেওঁ বিহুৰ শোভাযাত্ৰা আমাক দেখুৱাব কেনেধৰণে হুঁচৰি জুৰিছে তেওঁলোকে গহপুৰৰ ক'ত ক'ত তেওঁলোক সাজু হৈছে ক'ত ক'ত বিহু হুঁচৰি তেওঁলোকে গাইছে আৰু হুঁচৰি মাৰি পোৱা এই ধনখিনিৰে চাউলখিনিৰে বা গৃহস্থই দিয়া
সেইখিনিৰে তেওঁলোক কেনে কি কি কৰিব বিচাৰে, কি কৰিব, লগে ভাগে এসাজ খাব নে ৰাইজলৈ অৱদান হিচাপে ৰাখিব নে নামঘৰত উচৰ্গা কৰিব, এনেধৰণৰ বহুকেইটা কথাই হুঁচৰিৰ মাজত জড়িত হৈ থাকে, যিবোৰ কথাই মন ভাল লগায়, যিবোৰ কথাই একতাৰ কথা আকৌ এবাৰ জনায়। সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে প্ৰত্যেকে এই হেঁপাহৰ বিহুত, হেঁপাহৰ ৰঙালীক অংশগ্ৰহণ কৰি আছে। আমি বিভিন্ন প্ৰান্তৰ পৰা আপোনাক পৰিৱেশ দেখুৱাম, কিন্তু পৰৱৰ্তী সময়ত আমি পলাশ ফুকনৰ সৈতে কথা পাতিম, গহপুৰৰ পৰিৱেশ আপোনাক পৰৱৰ্তী সময়ত দেখুৱাম। গহপুৰলৈ যাম, মঙ্গলদৈৰ পৰা আহোঁ। মঙ্গলদৈৰ ঘৰে ঘৰে এতিয়া হুঁচৰি চলিছে। মঙ্গলদৈৰ বৰ ঠেকেৰাবাৰীৰ ধনখুন্দা চুবুৰীত গাঁৱৰ ডেকা বুঢ়া সকলোৱে মিলি ঘৰে ঘৰে পৰিৱেশন কৰিছে হুঁচৰি, পৰম্পৰা ৰক্ষা কৰিছে। এনেকৈ গাঁৱৰ লোকসকলে বিগত বছৰসমূহৰ দৰে এইবাৰো আৰু বিহুৰ প্ৰথম দিনটোৰ পৰাই সাত বিহুলৈ এনেকৈ ঘৰে ঘৰে তেওঁলোকে হুঁচৰি পৰিৱেশন কৰি গৈছে। আৰু পৰম্পৰা আপোনাক দৃশ্যমাতিত হৈছে মুহূৰ্তত, আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, লেম্পটো লৈ, ছাতিটো লৈ, এনেধৰণে সম্পূৰ্ণ পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে হুঁচৰি যোৰা দেখিবলৈ পোৱা গৈছে নাঙল বিহুৰ দিনটো। সেই পৰিৱেশ আমাক অধিক দেখুৱাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই। আমি যাম তেখেতৰ ওচৰলৈ। নিশ্চয়কৈ এতিয়া মঙলৈ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে ঘৰে ঘৰে হুঁচৰি পৰিৱেশন কৰিছে আৰু সাত বিহুৰ মাজত তেওঁলোকে প্ৰতি ঘৰ পৰিয়ালত গৈ আশীৰ্বাদ দি হুঁচৰি পৰিৱেশন কৰা দেখিবলৈ পোৱা গৈছে। আমাৰ ওচৰত আমি দেখুৱাব এয়া মঙলৈ ধনখুন্দা দৃশ্য আৰু বৰ ঠেকেৰাবাৰী গাঁৱৰ জ্যেষ্ঠসকল লগতে যুৱকসকল আহি ধৰণে ঘৰে ঘৰে তেওঁলোকে হুঁচৰি পৰিৱেশন কৰিছে। আমি হুঁচৰি মাজলৈকে যাম। আমি কথালৈ চেষ্টা কৰিম। প্ৰতি বছৰে সকলোকে ধৰণে ঘৰে ঘৰে হুঁচৰি পৰিৱেশন কৰি আছে। আমি যুপিটাৰ নিয়োজিত সত্যানত আজি প্ৰায় 36 বছৰ ধৰি অসমীয়া কৃষ্ণ সংস্কৃতি ৰক্ষাৰ কাৰণে, বিহু ৰক্ষাৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ আৰু ঘৰে ঘৰে হুঁচৰি গাই বিহু মাৰি আমি অনুষ্ঠান, বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ জৰিয়তে ল'ৰা ছোৱালীবিলাকক আমাৰ সমাজৰ মাজলৈ উলিয়াই আনি যাতে বিহুৰ পৰম্পৰা ৰক্ষা কৰিব পাৰি এই সময়ত আমি চেষ্টা সদায় ৰাখিছোঁ আৰু সদায় ৰাখি যাওঁ। ইয়াকে আমি পৰম্পৰা অক্ষুণ্ণ ৰাখি গাঁৱৰ সকলো লোক ওলাই আহিছে। হয়, আমি পোনপ্ৰথমে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অসমৰ বিহু যে বিশ্ব দৰবাৰলৈ নিলে তাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু লগতে আমি পৰম্পৰা ৰক্ষা কৰি প্ৰতি বছৰে এনেকৈ বিহু আৰু হুঁচৰি গাই গাঁৱৰ ঘৰে ঘৰে আমি ৰাইজক পৰা আশীৰ্বাদ লৈ আহিছোঁ। পুনৰ হুঁচৰি মাজলৈ